হয়। শিৱসাগৰতো পিঁয়াজৰ অত্যাধিক মূল্যবৃদ্ধিয়ে গ্ৰাহকক কন্দুৱাইছে, আকাশলংঘী মূল্যবৃদ্ধিয়ে বাৰুকৈ জ্বলা কলা খুৱাইছে। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ কেন্দ্ৰীয় বজাৰত। মই পোনে পোনে এই কেন্দ্ৰীয় বজাৰত একাংশ গ্ৰাহক আছে, তেওঁলোকৰ যি প্ৰতিক্ৰিয়া মই সেই সন্দৰ্ভত সুধিম। এয়া দেখিছে শিৱসাগৰ কেন্দ্ৰীয় বজাৰত আছোঁ, ইয়াতো পিঁয়াজৰ মূল্য 65 টকাৰ পৰা প্ৰতি কিলোত 70 টকা 75 টকা পৰ্যন্ত হৈছেগৈ। এক সপ্তাহতে 15 টকাৰ পৰা 20 টকা পৰ্যন্ত বাঢ়িছে। দাদা, মই পিঁয়াজৰ মূল্যবৃদ্ধি আকাশ চুইছেগৈ, আচলতে এক সপ্তাহৰ ভিতৰতে 15 টকাৰ পৰা 20 টকা পৰ্যন্ত বাঢ়িছে, কি ক'ব? এনেধৰণৰ আমি ভীষণ অসুবিধাত পৰিছোঁ, কাৰণ পিঁয়াজটো ঘৰত লাগেই অনবৰত, আৰু এনেকৈ যদি 15 টকা 20 টকাকৈ বাঢ়ে আমি সাধাৰণ মানুহখিনি কেনেকৈ চলিম? আমাৰ গোটেই অৰ্থব্যৱস্থাটোৱে খেলিমেলি হৈ গৈছে, পিঁয়াজটো লাগিবই, ঘৰত নেমানে, গতিকে আমি যথেষ্ট কষ্ট পাইছোঁ। আৰু এই ক্ষেত্ৰত মই আপোনালোকৰ জৰিয়তে আমি চৰকাৰক অনুৰোধ কৰিছোঁ যাতে ইয়াত যিসকল আছে যোগান বিভাগৰ, তেওঁলোকে যাতে এই বস্তুটোত চকু দিয়ে। হয়, যোগান বিভাগে আচলতে যোগান বিভাগক নিয়ন্ত্ৰণ কৰাৰ আহ্বান জনাইছে শিৱসাগৰত এই ধৰণে। শিৱসাগৰ মই আৰু জানিব বিচাৰিম দাদা, পিঁয়াজৰ দাম এসপ্তাহত 15 টকা পৰ্যন্ত বৃদ্ধি পাইছে, কি কি দাম হ'লচেলত বাঢ়াইছে তো আমাৰ লগতে বাঢ়াইছে, কিয় বাঢ়াইছে, কিয় 15 টকা পৰ্যন্ত বাঢ়িছে, কি কাৰণটো? কি কাৰণটো? এইটো কাৰণে হ'লচেলৰে বাটাব, হয়। আচলতে তেওঁলোকেও সঠিকভাৱে নাজানে, যিসকল বিক্ৰেতা আছে তেওঁলোকেও সঠিকভাৱে নাজানে কি কাৰণে বাঢ়িছে পিঁয়াজৰ দাম। মই আৰু একাংশ গ্ৰাহকৰ সৈতে ইয়াত কথা পাতিবলৈ চেষ্টা কৰিম। শিৱসাগৰৰ এই কেন্দ্ৰীয় বজাৰৰ পৰিৱেশ মই দেখুৱাই আছোঁ, ইয়াত আৰু একাংশ গ্ৰাহক আছে, তেওঁলোকৰ সৈতে কথা পাতিম। শিৱসাগৰৰ গাঁও গ্ৰাম্যাঞ্চলত আৰু অত্যাধিক বৃদ্ধি হৈছে, 80 পৰা 90 টকা পৰ্যন্ত চুইছেগৈ। দাদা, আপুনি বস্তু কিনিবলৈ আহিলে, কি ক'ব? পিঁয়াজৰ দাম আকাশ চুইছেগৈ, বহুত বাঢ়িছে, কি ক'ব? পিঁয়াজটোতো আমাৰ আকাশ বাঢ়িলেই, গতিকে এইটো মানে এনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে, বিপদলৈ আহি আছে, কোন বিপদলৈ আহি আছে, কোন বিপদ? হয়, সকলোৱে আচলতে বিপদ হৈছে। খুৰা, পিঁয়াজৰ দাম এসপ্তাহত 15 টকা 20 টকালৈকে বাঢ়িছে, কি ক'ব? এইটো ৰাইজক মৰি আহিছে, কি কৰিব এতিয়া চবৰক? এতিয়া ঘৰ খাবলৈ মানে আজিকালি ইমানেই টনাটনি, আৰু কথা হ'ল কি, বজাৰখনলৈ আহিলে 100 টকা আনিলে একোটাই নেপায়, খুব বেছি দুটা বস্তু পাব, সেই তেনেকুৱা কথা চলি আছে এতিয়া। কি আহ্বান জনাব যোগান বিভাগৰ? যোগান মই মানে দুৰ্বল, আৰু কি কৰিব, তেওঁলোকৰ কোনো মাতেই নাই, আৱাজেই নাই। হয়, যোগান বিভাগৰ দুৰ্বল সঁচাকৈ তেওঁলোক খুব প্ৰকাশ কৰিছে। মই এগৰাকী মহিলা বাইদেউ আহি আছে, বাইদেউ কথা সুধিছোঁ, পিঁয়াজৰ দাম এসপ্তাহত 15 টকা পৰ্যন্ত বৃদ্ধি হৈছে, গম নাপাব দাদা, পিঁয়াজৰ দাম এসপ্তাহত 15 টকা পৰ্যন্ত বৃদ্ধি হৈছে? হয়, এইবোৰ চৰকাৰে চকু দিব লাগে, একচুৱেলি জনসাধাৰণেতো যিমান দেৰি হ'লেওতো খাবই লাগিব, তাকে চাই পিনি চৰকাৰে যদি তাক কিবা এটা ক'লেহেঁতেন তেতিয়া জনসাধাৰণেও ভাল পালে হয়। কিন্তু হয়, চৰকাৰক গুৰুত্ব দিয়া আহ্বান জনাইছে, কিন্তু নীৰৱ দৰ্শক চৰকাৰ তথা প্ৰশাসন যোগান বিভাগ। মই আৰু একাংশ গ্ৰাহক আছে, মই তেওঁলোকৰ হয়তো জানিব বিচাৰিম। মই পোনপ্ৰথমে এগৰাকী ব্যৱসায়ী আছে, তেওঁৰ পৰাই জানিব বিচাৰিম। দাদা, পিঁয়াজৰ দাম 20 টকা পৰ্যন্ত বৃদ্ধি হৈছে, কিবা কি কাৰণ? কাৰণ কি থাকিব পাৰে? কাৰণ কি ক'ম, দাম বাঢ়িছে, জেগাতে বাঢ়িছে দামটো, জেগাতে বাঢ়িছে বুলি কৈছে। মই আৰু কি আছে দাদা, ক'ৰ পৰা আহিছে? পিঁয়াজৰ দাম বহুত বাঢ়িছে, বহুত বাঢ়াই দিলে, কি পাব, অসুবিধা কি হ'ল? বহুত ইমান কিন্তু ক'ত পাম, ইমান পইচা কৰি কৰি মানে বহুত দাম বাঢ়াই দিলে, এতিয়া কৈ আছে মানে বহুত মানে বস্তু বাঢ়ি, যিকোনো বস্তু মানে গলা মাল চালাতে জিৰা টিৰা মছলা চব বস্তুৰ দাম বাঢ়াইছে, আমি চলিবলৈ অসুবিধা হৈ আছে। হয়, সকলো সামগ্ৰী কেৱল শিৱসাগৰত কেৱল পিঁয়াজৰে নহয়, অন্যান্য প্ৰায়বিলাক খাদ্য সামগ্ৰীয়ে বাৰুকৈ মূল্যবৃদ্ধি হৈছে, যাৰ বাবে হাহাকাৰ কৰিছে ৰাইজে। মই এগৰাকী বাইদেউ আহিছে, ৰান্ধনীশালত আপোনালোক থাকে, খাদ্য সামগ্ৰীত প্ৰতিটোৰে দাম বাঢ়িছে, কি ক'ব? চবফালে দাম বাঢ়িছে, দুখীয়া মানুহৰ কাৰণে আমাৰ মৰণ আহিছে, ধনী মানুহবোৰে খাব পাৰিব, আমি নোৱাৰোঁ ইমানকৈ। কি আহ্বান জনাব চৰকাৰৰ প্ৰতি? চৰকাৰ জানিয়ে আছে, দেখিয়ে আছে, শুনিয়ে আছে, চৰকাৰক কি ক'ম আৰু? হয়, চৰকাৰে
দেখি আছে শুনি আছে যোগান বিভাগে সকলো অবগত কিন্তু নীরব দর্শক হয়ে আছে কেতিয়া হার পাব যোগান বিভাগ কেতিয়া মাত মাতিব এই বিষয়ে জনপ্রতিনিধি সকলে তাক লৈ বর্তমান সর্বসাধারণ রাইজে প্রশ্ন উত্থাপন করেছে।